নমস্কাৰ বন্ধুসকল, চিহেল পাৰ্চনেল ইণ্ডিয়া ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছো। আজি দিব DHS, DME, AYUSH, DHSFW নন টেকনিকেল যিখিনি পোষ্ট আছিলে সেই পোষ্টখিনি আজি ৰিজাল্ট দিব। এইখন নোটিছখন চাওক আপোনালোকে, এই নোটিছ চালে আপোনালোকে গম পাই যাব এই নোটিছখনত কি লিখা আছে। চাওক এই নোটিছখনত যিখিনি 12 তাৰিখে ফেব্ৰুৱাৰী 12 তাৰিখে যিটো 2023ৰ ফেব্ৰুৱাৰী 12 তাৰিখে যিটো DHSৰ এক্সাম হৈছিলে, DHSৰ যি নন টেকনিকেল এক্সামটো হৈছিলে, সেই এক্সামটোৰ আজি ৰিটেন টেষ্টৰ ৰিজাল্ট দিব। আপোনালোকে এই ৱেবছাইটকেইটা চাই লওক, DHS.assam.covid বা DHSFW, তাৰপিছত DME, লগতে আয়ুষৰ যিখিনি পোষ্ট আছিলে নন টেকনিকেল সেইখিনি পোষ্টখিনি আজি ৰিজাল্ট দিব। আজি ৰিজাল্ট দিব 20/4/2023, 20 এপ্ৰিল তাৰিখে, মানে আজি তাৰিখত এই ৰিজাল্টটো দিব। নন টেকনিকেল যিখিনি পোষ্ট আছিলে তাৰ ৰিজাল্টখিনি আজি দিব। আৰু টাইম এণ্ড ডেট, ভেনু, এপিয়াৰিং, দ্য স্কিল টেষ্ট, ডকুমেণ্ট টাইম আৰু ডেট, স্কিল টেষ্ট আৰু ডকুমেণ্ট ভেৰিফিকেশ্যনৰ টাইপটো তেওঁলোকে নেক্সট নটিছখনত তেওঁলোকে ইনক্লুড কৰি দিব। কি কি ইনষ্ট্ৰাকচাৰ আছে, আপোনাৰ কি কি ডকুমেণ্টছ দিব লাগিব, সকলোখিনি তেওঁলোকে সেই নেক্সট নটিছখনত তেওঁলোকে উল্লেখ কৰিব। এইখন চাওক 20 তাৰিখে, মানে আজি এই ৰিজাল্টটো দিব। নন টেকনিকেল পোষ্টখিনিৰ ৰিজাল্টটো আজি দিব। এইখন হৈছে মেইন নটিছখন। এই নটিছখন জৰিয়তে তেওঁলোকে উল্লেখ কৰিছে আজি ৰিজাল্টটো দিয়া হ'ব। আৰু লগতে বহুতে সুধি থাকে যে গ্ৰেড 4 ৰিজাল্টটো কেতিয়া দিব। গ্ৰেড 4 ৰিজাল্টটো 6 তাৰিখে দিয়াৰ সম্ভাৱনা আছে। গ্ৰেড 4 ৰিজাল্টটো যিটো টেকনিকেলৰটো যোৱাকালি নহয় 18 তাৰিখে দিছে, আৰু নন টেকনিকেলৰটো আজি দিব। বৰ্তমান এতিয়ালৈকে ওলোৱা নাই, হয়তো ওলাব আৰু কিছু সময়ৰ পিছত। আৰু লগতে যিটো গ্ৰেড 4 আছিলে, গ্ৰেড 4 ৰিজাল্টটো কেতিয়া ওলাব বুলি প্ৰায় সুধি থাকে, তেওঁলোকক কৈছোঁ গ্ৰেড 4 ৰিজাল্টটো 6 তাৰিখে, মানে মে'ৰ 6 তাৰিখে ওলোৱাৰ সম্ভাৱনা আছে। যিহেতু মে'ৰ 6 তাৰিখে ৰিজাল্টটো তেওঁলোকে দিম বুলি কৈছিলে, বহুতকেইটা পষ্টৰ ৰিজাল্ট দিম বুলি তেওঁলোকে কৈছিলে, গতিকে মে'ৰ 6 তাৰিখে ৰিজাল্টটো ওলোৱাৰ সম্ভাৱনা আছে। আৰু লগতে আজি গ্ৰেড 3ৰ যিটো নন টেকনিকেল পোষ্ট, সেই নন টেকনিকেল পোষ্টখিনিৰ আজি ৰিজাল্ট ওলাব। এইখন নটিছখন আপোনালোকে যদি ভালকৈ পঢ়ি চাই তেনেহ'লে গম পাব, ভালকৈ পঢ়ি চাওক, যদি চোৱা নাই পঢ়ি তেনেহ'লে পঢ়ি চাওক। আজি ৰিজাল্টটো দিব নন টেকনিকেল পোষ্টখিনিৰ যিখিনি পোষ্ট আছিলে, DHS, DME, AYUSH, DHSFW সকলোৰে। এইখন চাওক নন টেকনিকেল 18 তাৰিখে আছিলে, টেকনিকেলৰ 18 তাৰিখে আছিলে, নন টেকনিকেলৰ 20 তাৰিখে দিব মানে আজি। আৰু গ্ৰেড 4ৰ যিটো আছিলে সেইটো দিব 6 তাৰিখে দিয়াৰ সম্ভাৱনা আছে। গতিকে এইখিনি আছিলে আপোনালোকে জনাবলগীয়া নন টেকনিকেলৰ যিটো আজি ৰিজাল্ট দিব, সকলোৰে কাৰণে এটা বহুত ভাল খবৰ। যিসকলে এই পোষ্টৰ কাৰণে পৰীক্ষা দিছিলে তেওঁলোকৰ কাৰণে বহুত ভাল খবৰ এইটো।